কমপ্লিট এয়া ড্রেস ড্রেসযোৰ ভালকে দেখাই দিব বাৰু ন, সেইফালে মায়ে কেঁচুৱা লৈ আছে, এ কেঁচুৱা, আৰু আমি এয়া এই তেখেতৰে কাপোৰৰ দোকানখন তেখেতৰে আছে, তেওঁৱে ডিজাইনাৰ, তেওঁৱে চব, হয়নে? ভালকে আমি মাতিম ঘৰৰ, হে মোৰ কি হ'ব বাৰু, মোৰ কাজিনে হয় আকৌ, আমি কিন্তু আজিহে লগ পাইছো আকৌ, ইহঁতি মাহঁতে চবেই লগ পাই থাকে, মোকো আংকলেও লগ পাই, হেৰিও লগ পাইছে, আংকলেও লগ পাইছে, আপুনিও পাইছে মোক। তাৰপিছত এতিয়া আমি যাওঁ শ্বুট কৰিবলে, শ্বুট কৰি মেলি চব এই ডিটেইলছ কৈ থাকিব মোৰ কাজিনক, আপোনালোকে কিনিব আকৌ ধুনীয়া ধুনীয়া কাপোৰ, হয়নে বাৰু? নেক্সট মই এযোৰ কাপোৰ পিন্ধিছো কেঁচা মুগা, কেঁচা মুগাৰ কাপোৰ, ধুনীয়াকে ধুনীয়াকে মেকআপ কৰিছে, খোপা বান্ধিছো, এইবাৰ গেটআপটো অকণমান চেঞ্জ, এতিয়া আমি ভিতৰতে কৰিম ন, ফটোশ্বুট ভিতৰত নকৰিম, এতিয়া ভিতৰত কৰিম, এতিয়া যাওঁ ফটোশ্বুট কৰোঁগে, মাইলো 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 মানে পুৰা মোৰ লগত পোজ দিবলৈ আহিছে মানে, তাই এইবোৰ ধুনীয়া ধুনীয়া কালেকশ্যন, ঢেৰ কাপোৰ, ঢেৰ আৰু, এতিয়া মই যিটো যিযোৰ পিন্ধি আছো এইযোৰ পিয়ৰ কেঁচা মুগা কাপোৰ হয়, আৰু এইযোৰ কিহৰ, এইযোৰ টচ মুগা ন, এইযোৰ পিয়ৰ টচ মুগা নহয়, পিয়ৰ টচ, অ টচ টচ মুগাটো মানে একদম পিয়ৰ, আজিকালিতো পিয়ৰ মুগাটোতো পোৱা নাযায় বাৰু, তথাপিও সেইটো আজিকালি কিমান 30-40 কে ৰো বেছি আহে, অ বহুত বহুত, অ এটো পিয়ৰ টচ হয় যেটো মানে তোমাৰ 7ৰ পৰা 10 কে ভিতৰত আহি যায়, একদম পিয়ৰ উইথ সিল্ক মার্ক, অ এটো হেতু হেজৰ হয়, আৰু এইকেইযোৰ বোৱা কাপোৰ ন, এইকেইযোৰ বোৱা কাপোৰ আজিকালিতো ঢেৰ আহে, এচি কটন আহে, কিবা কিবি আহে, এচি কটন, নুনি কটন, পিয়ৰ কটন, কিন্তু এইটো এইটোৰ কোৱালিটিটোৱে বেলেগ, এইযোৰ মানে একদম পুৰা বোৱা, এইটো কোৱালিটিটো বেলেগ, কম দামতো মই মানে কাপোৰ লবলৈ প্ৰেফাৰ নকৰোঁ, কাৰণ মানুহে সেইটো পিন্ধি ভাল নাপাব, নাপায়, নহয় কমফৰ্টেবল, মানে চেটিছফেকচন নহয় পিন্ধি কিনে, গতিকে মোৰ মতে 100-200 টকা বেছিয়ে দিব লাগে, কিন্তু বস্তুটো ভাল ভাল হ'ব লাগে, এইযোৰটো যেনেকে দেখিয়ে লাগিছে ন, ইমান ধুনীয়া, আৰু মোৰ চব কাপোৰ হেণ্ডমেড হয়, মই মেচিন লুম কাপোৰ একদম নাৰাখো, চব কাপোৰ মই হেণ্ডমেড ৰাখো, যাতে মানুহৰ বেছিকলি ক্লায়েণ্টৰ চেটিছফেকচন টো লাগে, অবভিয়াছলি আৰু মানুহে যদি কাপোৰ কিনি যদি দাম দি পিন্ধিবলৈ ভাল পায়, লাভ কি আছে ন, এযোৰ ইমান ধুনীয়া লাগিছে, ক'লা এইযোৰ একেযোৰে ন, এইযোৰ একেযোৰ, এইযোৰ একেযোৰে আকৌ, এইযোৰ এযোৰ মিচিং হয়, মিচিং, অ এইযোৰ মিচিং নেকি, অ ইমান ধুনীয়া, এইযোৰ মিচিং, অ এইযোৰ বৰ ধুনীয়া লাগিছে দেই, বহুত বহুত কিউট হয় এইযোৰ, এইযোৰ মানে পুৰা পিয়ৰ ন, ইমান ধুনীয়া, এইবোৰ বস্তু আজিকালি পাবলৈ সঁচাকৈ ধেমাজিৰ একদম মেইন, তাৰপৰা বোৱাই আনো, মানে চবখিনি মোৰ বেলেগ বেলেগ, এতিয়া পাটখিনি আমাৰ এইফালে শুৱালকুচি পোৱা যায় বা এইফালে মেনুফেকচাৰ আজিকালি হয়, কিন্তু মিচিংখিনি মই অকল পুৰা ধেমাজিৰ পৰাহে বোৱাই আনো, মেইন জেগাৰ পৰা, কাৰণ ইয়াতেও পাই, কিন্তু সেইটো কোৱালিটি আৰু সেই তাৰে কোৱালিটিৰ মাজত বহুত ডিফাৰেঞ্চ, বহুত ডিফাৰেঞ্চ, এইটো কোৱালিটিটো এই কোৱালিটিটো নাপায় মানে, আজিকালি মানে ঢেৰ কাপোৰ হ'ল ন, দেখিছেনে কেনেকুৱা ধৰণৰ কালেকশ্যন, কেনেকুৱা, অ তোমাৰ হেৰিটো কৈ দিয়াচোন, এড্ৰেছটো কৈ দিয়া, মোৰ দোকানৰ এড্ৰেছটো হৈছে ভাঙাগড় GMCH ৰোড, নেম কেয়াৰ হস্পিটেলৰ ওচৰত, ষ্টুডিঅ' SKBৰ বেক চাইডে, অ SKB ষ্টুডিঅ' SKBটো ইহঁতৰে হয়, মানে আমাৰ বৰ্তাৰ হয়, এয়া আচলতে কিন্তু এই ডিজাইনটো মোৰ বিৰাট ভাল লাগিছে, কাৰণ মোৰ ইমান আইডিয়া নাই মানে দেই অসমীয়া গহনাৰ ওপৰত, আৰু মই ইমান নিকিনো সঁচাকৈ ক'বলৈ গ'লে, সেইকাৰণে মানে মোৰ এইটো এইটো দেখিবি, এইটোতো বাৰু এইটো পিন্ধে নৰ্মেলি, কিন্তু এইটো বস্তু ইমান আনকম মানে ইউনিক, আৰু কাণটো ইমান ধুনীয়া লাগিছে, আৰু তাতে মোৰ কাণটো ডাঙৰ, এনেকুৱাটো মানে মিলি গ'লে ভাল লাগে ন দেখিবলৈ, আপোনালোকে আহিব আকৌ, আপোনালোকে, কাৰণ মোৰ নিজৰে কাজিন হয়, মোৰ নিজৰ কাজিনৰ দোকানৰ পৰা কিনিব, আপোনালোকে বেলেগৰ পৰা নিকিনিব, যি কল গুৱাহাটীত আছে, অফলাইনো মই অনলাইনো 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 দিওঁ, আজিকালি অনলাইনত বহুত ফ্ৰডো হয়, গতিকে মানুহে অনলাইন পাৰ্চেছ কৰিবলৈ ভয়ো পায়, মানে পেমেণ্ট কৰিবলৈ ভয়ো কৰে, কৰে যদিও কিছুমানে আছে, এতিয়াও কিছুমান আছে যে নাজানাকে কৰিও দিয়ে, কিছুমান আছে মোৰ একদম কমন কাষ্টমাৰ আছে কৰি দিয়ে, বা কিছুমানে কথা পাতিলেও মানে পেমেণ্টটো কৰিবলৈ ভয় কৰে, কাৰণ আজিকালি ফ্ৰড বহুত হয়, গতিকে সেইটো হিচাপে মই কৈছো অনলাইনো আপোনালোকে পাই যাব, মোৰ হোৱাটছএপৰ নাম্বাৰটো মই দি দিম, অ ডেসক্ৰিপচনৰ লিংকত দি দিম, আপোনালোকে ডেসক্ৰিপচনৰ নাম্বাৰটো, কিছুমান যদি আছে বোলে গুৱাহাটীত নাই বোলে যাব বিচাৰিছো, যাব নোৱাৰো আমি বেলেগত থাকো, তেওঁ নাহিলেও পঠিয়াই দিব, নাহিলেও হ'ব, মই কাপোৰ একদম ধুনীয়াকে হোৱাটছএপতে দেখুৱাই কিনে যিটো প্ৰচেছ হয় মই তেওঁলোকৰ কাজিনৰ পোৱালী লৰা দুমাহ হৈছে,
শুইছো দুমা হি মানে মই আবা শুয়ে আছে অকনো আমনি নাই শুয়ে আছে মানে তাই মোক এয়া দিছে এইটো এইটো মই বিৰাতে ভাল লাগিছো তাই মোক গিফট দিছে এইটো আৰু ধুনীয়া চাওক আৰু এইযোৰ কাপোৰ পাটৰ একদম পিয়ৰ পাটৰ কাপোৰ কাৰণ দেখিলে নহয় মোৰ ফটোশ্বুটত আপোনালোকে দেখিলে এইযোৰ পিন্ধিয়ে ফটোশ্বুট কৰিছিলোঁ তাই মোলৈকে আনি থৈছিলে স্পেচিয়েলি তাই এইযোৰ আৰু সেইযোৰৰ মাজত মোক কৈছে তোমাক কোনযোৰ লাগিব লোৱা ব্লাউজটো দেখাই দিওঁ আকৌ ব্লাউজটো কৰিবলৈকে এইটো এইটো ব্লাউজৰ পিচ এইটো চিলাব লাগিব মই ইমান ধুনীয়া ব্লাউজটো মানে আনকমন মানে এইযোৰ কাপোৰটো এইটো কিন্তু ব্লাউজটো পূৰা পিংক হয় বৰ ধুনীয়া লাগিছে থেংক ইউ আমি খানা খাবলৈ লৈছো খানা খাবলৈ লৈছো কি খায় আধাই শেষ কৰিলো সেইফালে বৰ্তাই মোক কুকুৰ কৰি কৈ আছে বৰ্তা মানে কুকুৰকেইটাৰ লগত কথা পাতি থাকে বোলে সেইবোৰকে কৈ আছে আমি খাইছো ৰুটিও দিছে বৰমাই ৰুটিও বনালে পৰঠা বনালে সেইবোৰ খাই মেলি আমি এতিয়া ঘৰলৈ যাওঁগে আজি ইয়াতে থাকি মানে দিনটো আধা দিনটো ইয়াতে থাকিলো এতিয়া কিমান টাইম হ'ল জানো মই বাৰু 7টা সাতটা বাজিলে এতিয়া আমি ঘৰলৈ যামগৈ চিধা আজি ভিডিঅ'টো বুলি ইয়াতে শেষ কৰোঁ বাই বাই আকৌ নেক্সটটো ভিডিঅ'ত লগ পাম আৰু বিবি কালেকশ্যন আপোনালোকে ভিজিট কৰিব আকৌ দেই তাই কিমান কষ্ট কৰি তাই বেচেৰি দিল্লীত চাকৰি কৰি আছে তাৰপিছত মন নগ'লে তাই চাকৰি কৰিবলৈ বোলে মই বিজনেছ ষ্টাৰ্ট কৰোঁ তাই কাৰণে বিজনেছ ষ্টাৰ্ট কৰি লৈছে বিজনেছ ষ্টাৰ্ট কৰিছে মোক গিফ্ট দিছে ইমান ভাল কথা আপোনালোকে কিনিব দেই বিবি কালেকশ্যনৰ পৰা মই চব ডেছক্ৰিপশ্যনতে লিংক দি দিম বাই বাই আজিলৈ আহিছোঁ নেক্সট ভিডিঅ'ত লগ পাম বাই